যোৰহাট চহৰৰ ঠাকুৰবাৰীত ভয়াবহ অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত প্ৰাণ গ'ল দুজন লোকৰ, আঘাতপ্ৰাপ্ত তিনিজন। অগ্নিদগ্ধ হৈ নিহত 75 বছৰীয়া সত্যনাৰায়ণ আগৰৱাল আৰু 72 বছৰীয়া গোপতী দেৱী। নিশা ঠাকুৰবাৰীত লগা বিধ্বংসী জুই নিৰ্বাপনৰ বাবে 13খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন ব্যৱহাৰ কৰিবলগীয়া হয়। বায়ুসেনা, ONGC, NRLৰ অগ্নিনিৰ্বাপণৰ গাড়ী আহিহে এই জুই নুমুৱাবলৈ সক্ষম হয়। নিশা 11:55 সংঘটিত হয় এই ভয়ানক অগ্নিকাণ্ড। আমি নিশাৰ ভাগৰ কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ। যোৰহাট চহৰৰ ঠাকুৰবাৰীত ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু আঘাতপ্ৰাপ্ত তিনিজনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে। অগ্নিকাণ্ডত প্ৰাণ গ'ল দুজন লোকৰ। অগ্নিদগ্ধ হৈ নিহত হৈছে 75 বছৰীয়া সত্যনাৰায়ণ আগৰৱাল আৰু 72 বছৰীয়া গোমতী দেৱীৰ। নিশা ঠাকুৰবাৰীত লগা এই বিধ্বংসী জুই নিৰ্বাপনৰ বাবে 13খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন ব্যৱহাৰ কৰিবলগীয়া হয় আৰু 1-2 নহয় 13খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন ব্যৱহাৰ কৰিবলগীয়া হয় আৰু তাৰ পৰা অনুমান কৰিব পাৰি কিমান ভয়ংকৰ এই জুই। আমি নিশাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ আপোনালোকক। আমি নিশাৰ ভাগৰ কিছু দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এক ভয়ংকৰ অগ্নিকাণ্ড আৰু প্ৰাণ গ'ল দুজন লোকৰ, আহত হৈছে 3 লোক। 13খনকৈ অগ্নিনিৰ্বাপকৰ বাহনে এই জুই নুমুৱাবলৈ সক্ষম হয় আৰু ক'ৰ পৰা কিদৰে সংঘটিত হ'ল এই অগ্নিকাণ্ড তাৰ সূত্ৰপাত এতিয়াও কিন্তু জানিব পৰা হোৱা নাই। কিন্তু এই ভয়ংকৰ অগ্নিকাণ্ডত দুজনকৈ লোক নিহত হৈছে আৰু অগ্নিকাণ্ডত কেইবালক্ষ টকাৰ সা সম্পত্তি নষ্ট হৈ যায়। বায়ুসেনা, ONGC, NRLৰ অগ্নিনিৰ্বাপণৰ বাহিনী বাহন আহিহে এই জুই নুমুৱাবলৈ সক্ষম হয়। নিশা 11:55 সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড। আমি পুনৰবাৰ দেখুৱাইছোঁ আপোনালোকক এই দৃশ্য। নিশা 11:55 সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। এই অগ্নিকাণ্ডত কেইবালক্ষ টকাৰ সা সম্পত্তি নষ্ট হৈ যায় আৰু 2 লোক নিহত হয়, 3 গুৰুতৰভাৱে আহত হয় এই অগ্নিকাণ্ডৰ ফলত। 13খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ বাহন সেইঠাইত উপস্থিত হৈ এই জুই নুমুৱাবলৈ সক্ষম হয়। যোৰহাটৰ ঠাকুৰবাৰীত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড।